বজ্ৰগুণন প্ৰক্ৰিয়া ব্যৱহাৰ কৰি কিছুমান আমি সমাধান কৰিব পাৰোঁ। বজ্ৰগুণন সমাধানটো কেনেকুৱা ধৰণৰ হয়, কিছুমান আৰ্হিটো কেনেকুৱা ধৰণৰ হয়, আৰ্হিটো মই বুজাই দিছোঁ তোমালোকে চোৱা। এতিয়া কিছুমান এনেকুৱা ধৰণৰ কুৱেশ্যন থাকে যিবোৰ আৰ্হি ভগ্নাংশ থাকে, দুই পক্ষতে ভগ্নাংশ থাকে, দুই পক্ষতে ভগ্নাংশ থাকে। এতিয়া দুই পক্ষত যদি ভগ্নাংশ থাকে তেনেহ'লে এনেকুৱা ধৰণৰ কুৱেশ্যনটো আমি কেনেকৈ কৰিব লাগিব, প্ৰথমতে আমি এইটো লগত এবাৰ পূৰণ কৰিম আৰু ছেকেণ্ড টাইম এইটো লগত এবাৰ পূৰণ কৰিম। তাৰমানে এনেকুৱা ধৰণৰ হ'ব যে এ আৰু ডি, এইটো ডট মানে পূৰণ, পূৰণ চিন দিব পাৰোঁ, পূৰণ চিন দিলা, আৰু এ বি পূৰণ চি, আমি এনেকৈ লিখিব পাৰোঁ। এইটো আৰ্হিত আমি কুৱেশ্যনটো সমাধান কৰি লিখিব পাৰোঁ। ইয়াৰ চলযুক্ত ওপৰত এইখিনি যেতিয়া এ চলযুক্ত হ'ব পাৰে, বিটো চলযুক্ত হ'ব পাৰে, আৰু ইয়াতো চলযুক্ত হ'ব পাৰে, ইয়াতো চলযুক্ত ৰাশি কিছুমান কৰিব পাৰে। আমি তাৰ কাৰণে চিন্তা কৰিব নালাগে। তাতে আমি কি কৰিব, ক্ৰছ মাল্টিপ্লিকেশ্যন মেথড যেতিয়া আমি ব্যৱহাৰ কৰি দিম বা বজ্ৰগুণন প্ৰক্ৰিয়া যেতিয়া ব্যৱহাৰ কৰি দিম, তেতিয়া আমি এই কুৱেশ্যনটো ইজিলি সমাধান কৰিব পাৰিম। খালি এনেকৈ ধৰণে কৰিব লাগিব। আমি এইটো কিছুমান কিতাপত এনেকৈ লিখি থোৱা আছে, এনেকৈ ধৰণে লিখি থোৱা আছে, আৰু তোমালোকে বুজি পাব লাগিব। এনেকৈ ধৰণে সমাধান কৰিব পাৰিম। আৰ্হিটো দেই, এইটো আৰ্হিটো কেনেকৈ ধৰণে থাকিব, এই বীজগণিত ৰাশিটো ওপৰত থাকিব, এইটো দিব, বিটো দিব, চিটো দিব, ডিটো দিব। আমি এনেকুৱা আৰ্হিত কুৱেশ্যনবোৰ দেখা পাওঁ, তেনেহ'লে আমি অলপ কি কৰি দিব লাগিব, বজ্ৰগুণন প্ৰক্ৰিয়া ব্যৱহাৰ কৰিব লাগিব। বজ্ৰগুণন প্ৰক্ৰিয়া ব্যৱহাৰ কৰি আমি ইয়াৰ সমাধান কৰিম বা এক্সৰ মান উলিয়াবলৈ চেষ্টা কৰিম। কেনেকৈ তেওঁলোকে কৰিছে, এক্সাম্পল 16টো লৈছোঁ। কেনেকৈনো তেওঁলোকে কিতাপত দেখাইছে, কিতাপত সমাধান কৰিছে, সেইটো চাম। কুৱেশ্যনটো কেনেকৈ আছে, এ বি -5 তলত আছে 2b -3 তাৰপিছত আছে 2/3। এই কুৱেশ্যনটো কেনেকৈ সমাধান কৰিব তোমালোকে চাব। ইয়াত বজ্ৰগুণনটো কেনেকৈ, বজ্ৰগুণন প্ৰক্ৰিয়াটো কেনেকৈ ব্যৱহাৰ কৰিছে, ক্ৰছ মাল্টিপ্লিকেশ্যন মেথডটো কেনেকৈ ব্যৱহাৰ কৰিছে আমি ইয়াত চাম। আমি প্ৰথমতে ইংলিছ চিন্তা কৰিব লাগিব। ইংলিছ চিন্তা কি বুজায়, ইংলিছ চিন্তা বাৰ বুজায়, অসমীয়াত বাৰ বুলি কোৱা হয় ইংলিছ চিন্তা। আৰু এইটো কেনেকুৱা আৰ্হিত আছে, এইটো এনেকুৱা আৰ্হিত আছে ন, এইটো এনেকুৱা আৰ্হিত আছে, এ বাই বি আৰু চি বাই ডি। তোমালোকক মই কৈছিলোঁ কেনেকৈ হ'ব, তেতিয়া এইটো কেনেকুৱা হ'ব, এ বি হ'ব আৰু বি চি হ'ব। এনেকুৱা আৰ্হিত আছে, এইটো আৰ্হিত এনেকুৱা আছে, এনেকুৱা থকাৰ কাৰণে আমি এনেকৈ ধৰণে কৰিম। এতিয়া কি কৰিব লাগিব, ইয়াত এইটো এ হয়, এইটো কি হয় এ, এইটো হ'ল বি, আৰু এইটো হ'ল চি, এইটো হ'ল ডি, হয় না। এতিয়া আমি কি কৰিম, এইটোৰ লগত আমি কি কৰিম, বিটো পূৰণ কৰিম আৰু বিটোৰ লগত চিটো পূৰণ কৰি দিম। এতিয়া আমি চাম 3 লগত যদি পূৰণ কৰোঁ এনেকৈ হ'ব, এই এনেকুৱা হ'ব। আৰু যদি এইটোৱে ক্ৰছ মাল্টিপ্লাই কৰোঁ, এইটো লগত এইটো পূৰণ কৰোঁ, তেনেহ'লে কেনেকৈ হ'ব, আমি এইটো এই বস্তুটো আগলৈ খাব পাৰোঁ, দুইটো পিছলৈ খাব পাৰোঁ, আগলৈ খাব পাৰোঁ, এনেকৈ হ'ব। তাৰপিছত আমি কি কৰিম, ইয়াৰ এতিয়া আমি গোটেইখিনি ইয়াৰ বন্ধনীৰ ভিতৰত থকা যোন ৰাশি আছে, সেইবোৰ ৰাশিৰ লগত আমি পূৰণ কৰিম। আমি বিতৰণ বিধি পৰিচিত হয়, বিতৰণ বিধি জাতীয় এনেকৈ কৰিব লাগে। প্ৰথমতে 3 লগত এইখিনি পূৰণ কৰিলে কিমান হ'ব, 24p, আৰু এইটোৰ লগত 3 × 5 = 15 হ'ব। এই লগত 5 পূৰণ কৰিলে 15 হ'ব, আৰু মাইনাছ কেইটা আছে, প্লাছ মাইনাছে মাইনাছ হয়। তাৰপিছত হ'ব 2 লগত 2 পূৰণ কৰিলে 4p হয়, তাৰপিছত 2 লগত 3 পূৰণ কৰিলে কি হ'ব, প্লাছ আছে মাইনাছ আছে, -6 হৈ যাব। এতিয়া তোমালোকে এটা কথা মন কৰিবা, যিবোৰ আমি কি কৰিব লাগিব,
আমি কি কৰিব লাগিব যে চলক থকা চলকযুক্ত যিবোৰ ৰাশি আছে সেইবোৰ ৰাশি আমি এটা সাইডৰ পাব লাগিব আৰু যিবোৰ দুটা সংখ্যা আছে বা কনষ্টান্ট নাম্বাৰ আছে সেইবোৰ আমি কোনকৈফলে লৈ যাব লাগিব তেতিয়া আমি সমাধান কৰিবলৈ সহজ হ'ব এতিয়া কি কৰিম 24 আৰু চলকযুক্ত ৰাশি এইটো এটা এইটো কি আছে ইয়াৰ আগত এইটো তাৰমানে কি আছে যোগ চিন আছে এতিয়া আমি সাইড টু চেঞ্জ কৰো বা ট্রান্সপোজ কৰো উভয়ক পৰা বামপক্ষ তেতিয়া বামপক্ষ যেতিয়া নিম তেতিয়া কি হ'ব এই চিন্তা সমাধান হ'ব 4p হৈ যাব মাইনাস 4p সৰি 24 4p আৰু কি হ'ব মাইনাস 6 আছে মাইনাস 6 એટલે কি সব প্লাস 15 আছে মাইনাস 15 সরি মাইনাস 15 আছে মাইনাস 15 એટલે সিগুলা কি হ'ব 15 হৈ যাব তাৰপিছত আমি কি কৰিম 24 পৰা যদি 4p আমি বিগ কৰো তেতিয়াহ'লে আমি কি পাম 20p পাম 20p পাম আৰু 6 পৰা মাইনাস 6 পৰা 15 যদি আমি মাইনাস 16 ৰ লগত 15 যদি যোগ কৰো আমি কি পাম 9 আৰু কথা হ'ব 9 মানে কি আছে কেনে কাম কৰিছে 15 ৰ 6 টো বিগ কৰিছো 9 পাছত আৰু সংখ্যা আগত যোগচিন থাকে ইয়াৰ আমি যোগচিন লগাইছো বা যোগচিন আমি দিলো তাৰ আমি কি কৰিম এইটো যিটো আছে চলকটো অকল কৰি ৰাখিলে আৰু ইয়াত এইটো চলকৰ লগত কি আছে 20 আৰু p ৰ কি আছে আমাৰ কি চিন আছে ৰোল চিন আছে এই কাৰণে কি হ'ব মই বাগা কৈছিল ৰিভাৰ্স চিনডাল যদি চিনডাল কি হয় যদি চিনডালৰ সৰলনি মনটা যোগচিন থাকিলে বা বিয়োগ চিন হ'ব এইটো চাইডত বা পক্ষক কোন পক্ষলৈ লৈছিলে বিয়োগ হৈ যায় ৰোল চিনডাল কি হ'ব সৰল হৈ যাব বা কোনফালে বেছি গলে কি হৈ যায় চিনডালৰ সলনি হৈ যায় এতিয়া কি হ'ব আমি 9 টো আছে আৰু 20 আছে হৰণ চিন দেখা আছে কেতিয়া তোমালোকে 9 হৰণ 20 বুলি লিখিব সদায় ভগ্নাংশ কৰে ফ্ৰেকশন কৰে সদায় এতিয়া আমি এনসাৰটো কি পালো এনসাৰটো পালো 3/9/20 ঠিক তেনেকৈ আমি আমাৰ এটা এক্সাম্পল লৈ পেলাই বস্তুটো সুবিধা ব্যৱহাৰ কৰি x সমান উলিয়াবলৈ চেষ্টা কৰিম এতিয়া এই কোৱেশ্চনটো কি আছে 5x 4x ডিভাইডেড বাই 2x 10 আছে ইকুৱেল টু 3/7 আছে আৰু ইয়াত কি কৰিব লাগিব আমি এই কোৱেশ্চনটো কৰিবলৈ যাওঁতে এইটো সমাধান কৰিবলৈ যাওঁতে আমি কি কৰিব লাগিব বা x সমান কৰিবলৈ যাওঁতে আমি কি কৰিব লাগিব বজ্ৰকোণ ব্যৱহাৰ কৰিব লাগিব বজ্ৰকোণ আমি কেনেকৈ ব্যৱহাৰ কৰিম এইটো সেম একেটা আহিলা আছে না a by b এটো a by b আৰু এটো হল c by b আমি a by b আৰু c by d কে পালো হ'ব কৈছিল যে আমি কি কৰে a b হ'ব আৰু কি হ'ব এনে এটো b হয় b c এতিয়া আমি কি কৰিম 5x হ'ব কিমান এটা কথা মন কৰিব হ'ব দেই এটা কথা মন কৰিবা সেই কথা লিখি 7 টো পালো না অকল সৰু নাম্বাৰ এনে মানে চিন্তা কৰিব লাগিব এটা হে ও এটো কি কৰিম 5x 4 তাহলে কি কৰিলো 2x 10 এতিয়া আমি কি কৰিম তোমালোকক কৈছো যে বিকৰণ বিধি ব্যৱহাৰ কৰি আমি কৰিব লাগিব এটা বিকৰণ বিধি কি হ'ব 7 ৰ লগত 5x গুণ কৰিলে কি হ'ব 35x আৰু 7 ৰ লগত 2 গুণ কৰিলে কিমান হ'ব 28 আৰু ইয়াত প্লাস এটা প্লাস 28 আৰু 3 লগত 2x গুণ কৰিলে 6x হয় 3 লগত 2x গুণ কৰিলে 6x হয় और 3 লগত -10 করলে 30 হয় আর মাইনাস দিয়ে দুটো আছে এর প্লাস আছে মাইনাস আমি এটা কি করব যে সলভযুক্ত রাশি আছে যে সলভযুক্ত রাশি আছে এই রাশিগুলো আমি কি কৰিম বা পক্ষলে লৈ মানে সলভৰ ৰখা এটা সলভৰ লগত এইনে কি আছে প্লাস আছে 6x লগত 6
সাইডত প্লাস চিন থাকে তেনে রাইট হ্যান্ড সাইডত কি হইব পি হৈ যাব এই কি হ'ব বা রাইট হ্যান্ড সাইডত প্লাস চিন থাকিলে লেফট হ্যান্ড সাইডত লেফট হ্যান্ড সাইডত লেফট হ্যান্ড সাইডত মাইনাস চিন থাকিলে রাইট হ্যান্ড সাইডত গলে কি হ'ব প্লাস চিন হৈ যাব এতিয়া কি আছে এই বিনে রাইট হ্যান্ড সাইডত এই সলকা কি আগত কি আছে প্লাস আছে এখানে লেফট হ্যান্ড সাইডত গলে লগে লগে কি হৈ যাব মাইনাস হৈ যাব মাইনাস হৈ যাব এটা আৰু আমি কি কৰিম এইটো আছে এনেকৈ ৰখাই থম মাইনাস 30 আৰু আমি কি কৰিম মনোজকে কনস্ট্যান্ট নম্বৰটো সদায় কোন বৈকুণ্ঠ হ'ব লাগে আৰু চলকত্ব ৰাখি যিটো চলকত্ব ৰাখি এইটো আমি বাম বৈকুণ্ঠ হ'ব লাগে এতিয়া কনস্ট্যান্ট নম্বৰ আছে এতিয়া এইটো দিছো এইটো দিছো লাগে ইয়াৰ নাম কিছিলে প্লাস আছে প্লাস আছে কি নাম কিছিলে ফুংচন দিছো কি হ'ব মাইনাস চিন হৈ যাব মাইনাস চিন হ'ল এতিয়া কি হ'ব তাৰ পিছত এতিয়া আমি এইটো কৰিলে কিমান 35 বা 6x কৰিলে কিমান পাব 29 হ'ব 29x আৰু এই লগত যদি 58 হ'ব 30 minus 30 minus 28 কিন্তু মাইনাস প্লাস কৰিব লাগে আৰু ডাঙৰ সংখ্যা আগত প্লাস মাৰ্জিনাল চিন থাকিব ডাঙৰ সংখ্যা আগত দুটা চিন থাকিব এটা চিন বহাব লাগে আৰু ডাঙৰ সংখ্যাটো কোনটো মাইনাস 30 আৰু মাইনাস 28 ৰ ডাঙৰ সংখ্যা কোনটো 30 এইটা 30 আগত মাইনাস আছে মাইনাস চিন বহাই দিছো তাৰপিছত আমি কি কৰিম x আৰু আমি কি কাম আছে এনসাৰটো এইটো আমি minus 58 by 29 আৰু এইটো কি 29 লগত x কি আছে পূৰণ হৈ আছে পূৰণ হৈ থাকিলে 20 সাথে পূৰণ হৈ থাকিলে ৰাইট সাথে বেছি কৰি কি হৈ যায় ডিভিজন হৈ যায় হৰণ হৈ যায় এতিয়া হৰণ হৈ গ'ল তাৰপিছত x সমান কি দিলে আমি কথা পাতি কৰিলে গম পাম যে 2 লগত 29 যদি আমি পূৰণ কৰো তেতিয়া আমি 58 পাম মানে এনসাৰটো -2 হ'ল এনসাৰটো মাইনাস তোমালোকে গুণন পদ্ধতি ব্যৱহাৰ কৰি কিতাপত কলখনেৰে দিয়া 3 নম্বৰ যিটো কুৱেশ্যন আছে 3 কুৱেশ্যনৰ সমাধান কৰা হৈছে এই ফলাফল দুটা পৰীক্ষা কৰাটো মই তোমালোকক বেলেগ ক্লাছত কেনেকৈ কৰিব লাগে সেইটো মই তোমালোকক শিকাই দিম কিন্তু সমীকৰণটো আমি সমাধান কৰিব লাগিব এনেকুৱা ধৰণৰ বৰ্গমূল পদ্ধতি ক'ত ব্যৱহাৰ কৰিব লাগিব বৰ্গমূল প্ৰক্ৰিয়া ক'ত ব্যৱহাৰ কৰিব লাগিব মই তোমালোকক কৈ দিছো এতিয়া চাবা 9 question number 3 9 টো আমি বৰ্গমূল পদ্ধতি ব্যৱহাৰ কৰিব পাৰো এই কোৱেশ্যনটো কেনেকৈ ধৰণৰ আছে x by 9 আছে আৰু এটা আছে x by 4 আৰু equal to 2 by 3 ಇದು ಈಸಿ ಕ್ವೆಶ್ಚನ್ হয় তোমালোকে যদি ভালকৈ মন কৰিলে আগৰ যেটা এক্সাম্পল দিছো তেনে তোমালোকে এই কোৱেশ্চন নিশ্চয় কৰিব পাৰিবা মই তোমালোকক নেহলি এই কোৱেশ্চনটো এবাৰ কৰি দেখাইছো বাকি দুটা কোৱেশ্চন কিতাপৰে তোমালোকক হোমৱৰ্ক দিম এই কোৱেশ্চনটো তোমালোকে কি কৰিবা এটা চিন দিবলৈ কিবা পাহৰি যাবা সমান চিন কেতিয়া দুটা হ'ব নোৱাৰে আমি সেইটো কাৰণে এটা ইমপ্লাইজ বুলি কম ইমপ্লাইজ কাৰণে অসমীয়াতে বা বুলি লিখিব এতিয়া কি কৰিব পাৰো মই কি কৈছিলো এইটো কোনটো ৰাখি আছে a by b আৰু c by d এটা কি হৈ যায় এইটো আমি এনেকৈ লিখিব পাৰো a d আৰু b c ইটো পাওঁনে এতিয়া আমাৰ এইটো প্ৰথমতে এইটো লগত আমি এবাৰ গুণ কৰিলো আছে এইটো লগত আমি আমাৰ গুণ কৰিলো বুজি পালা আৰু এইটো লগত আমি গুণ কৰিলো বুজি পাইছা না খালি এই বিনা ওপৰতে বাম পক্ষৰ ওপৰতে পক্ষৰ তলতো পূৰণ হ'ব আৰু বাম পক্ষৰ হৰণলৈ কোন পক্ষৰ লগত পূৰণ হ'ব এইটো কথা মনত ৰাখিবা এটা 3 লগত x minus 9 পূৰণ কৰিলো তাৰ পিছত 2 লগত g 2 লগত কি পূৰণ কৰিম x minus
কিন্তু এটা কথা মন কৰিবা ডাইৰেক্ট এটা কোন চিন দিবলৈ আমি কৰিব নোৱাৰো কাৰণ এইটো x 4 একেলগে আছে এনে আমি বন্ধনীৰ ভিতৰত ৰখাব লাগিব x 4 টো কাৰণ একেলগে আছে সেইকাৰণে আমি বন্ধনীৰ ভিতৰত ৰখাব লাগিব ওকে তাৰপিছত আমি 3x কি লগত বিতৰণ বিধি ব্যৱহাৰ কৰি আমি কৰিম 3x তাৰপিছত 3 9 28 আৰু প্লাস আছে মাইনাস চিহ্ন হ'ব 3 28 আমি জানোৱে তাৰপৰ 2x 2 4 8 या 2 লগত 4 পূৰণ হৈ আছে 8 হ'ল ইয়াত প্লাস আছে আমি জানোৱে যদি মাল্টিপ্লিকেশনৰ কাৰণে বা মাল্টিপ্লিকেশনৰ কাৰণে সিনৰ সাইনবোৰ কেনেকৈ নহয় পূৰণ নহয় সাইনবোৰ কেনেকৈ নহয় সাইনবোৰৰ আমি পূৰণ জানিব লাগিব যিটো সাইন আছে এই সাইনবোৰ কথা জানিব লাগিব নহয় এটা কি হ'ব প্লাস ইনটু মাইনাস চিহ্ন আৰু মাইনাস ইনটু মাইনাস প্লাস আৰু মাইনাস ইনটু প্লাস মাইনাস হয় আৰু প্লাস ইনটু প্লাস ইভার প্লাস দিগদাৰ তোমালোকে এইটো কথা মন কৰিবা মাল্টিপ্লিকেশনৰ কাৰণে পূৰণৰ কাৰণে এতিয়া সংখ্যা আগত যোগচিন থাকে এটা সংখ্যা আগত যোগচিন থাকে আৰু পিছৰ সংখ্যাটোৰ পিছত বিয়োগচিন থাকিলে এটা সংখ্যাটো পূৰণ কৰিলে বিয়োগচিন দিয়া হয় এনেকৈ হ'ব এটা মন কৰিব লাগিব এইবোৰ নহ'লে যদি এতিয়া মন নকৰা পিছত তোমালোকৰ এইটো মিষ্টেক হোৱাৰ চান্সেছ বেছি থাকে চিনি মিষ্টেক বহুত হ'ব তাৰপিছত কি হয় যিবোৰ মই তোমালোকক দিছোঁ চলকযুক্ত যিবোৰ ৰাশি থাকিব আমি এটা ফালে লৈ আহিম আৰু যিবোৰ কনষ্টেণ্ট নাম্বাৰ থাকিব উদাহৰণ থাকিব বা খণ্ড সংখ্যা থাকিব সেই সংখ্যাবোৰ আমি এফালে লৈ যাম মানে বা সোঁফালে লৈ যাম এতিয়া এইবিলাক চলকযুক্ত ৰাশি 3x আছে আৰু এই সোঁফালে কোনটো আছে 2x আছে 2x টো মই কি কৰিম এইপিনে লৈ আহিলে চিহ্নবোৰ সলনি হৈ যাব বুলি কৈছিলোঁ ন বা বা খণ্ড সংখ্যা থাকিলে চিহ্নবোৰ সলনি হয় কাৰণ ইয়াৰ আগত কি চিহ্ন আছে প্লাস আছে প্লাস এটা কি হ'ব এইপিনে আহিলে কি হ'ব মাইনাস হ'ব আৰু কি আছে ইয়াত মাইনাস 8 আছে আৰু ইয়াত আছে এইপিনে আমি কনষ্টেণ্ট হ'ব না কনষ্টেণ্ট নম্বৰ না খণ্ড সংখ্যা যিটো দিব খণ্ড সংখ্যা আমি লৈ যাব লাগিব এটা সাইডে এতিয়া ইয়াত কি আছে সংখ্যাটো আগত কি আছে মাইনাস আছে আমি কি কৰিম এইটো এইবিলাক গুচি গ'লে যেতিয়া তাৰ কি চিহ্ন দিব কি চিহ্ন যাব প্লাস চিহ্ন তাৰপিছত আমি কি কৰিলো 3x over 2x যেতিয়া আমি বিয়োগ কি পাম x পাম আৰু তাৰপিছত 8 over 27 গুচি গ'লে কি হ'ব 19 হ'ব আৰু ডাঙৰ সংখ্যা হ'ব 8 minus 8 plus 27 কৰিলে কি হ'ব 27 over 8 যদি গুচি যায় কি হ'ব 19 হ'ব 19 হ'ব কিন্তু ইয়াত ডাঙৰ সংখ্যা হ'ব কি আছে প্লাস আছে সেইকাৰণে ইয়াৰ আনসাৰটো এইটোতে ইমানটো মিষ্টেকতে ওলাই যাব মানে ইজি হয় এনেকুৱাতে তোমালোকে কৰিব পাৰিব থ্যাংক ইউ সো মাচ